ব্ৰহ্মপুত্ৰ উপত্যকাত ভয়াৱহ ভৱিষ্যতৰ আশংকা। শস্য শ্যামলা ব্ৰহ্মপুত্ৰ উপত্যকা শুকাই যাব নেকি? কাৰণ অৰুণাচলৰ চিয়াং নৈত দুমাহ ধৰি বোকা পানী। এয়া অৰুণাচলৰ মাজেৰে বৈ অহা চিয়াং নৈৰ পানী। বিগত দুটা মাহত এনে বোকাময় পানী দেখিছে অৰুণাচলবাসীয়ে। আৰু অৰুণাচলত বজা এই বিপদ ঘণ্টাৰ ধ্বনি এতিয়া শুনিবলৈ পোৱা গৈছে ব্ৰহ্মপুত্ৰ উপত্যকাতো। কাৰণ তিব্বতত ইয়াৰলং চাংপো আৰু অৰুণাচল প্ৰদেশত চিয়াং নাম লৈ অসমত প্ৰৱেশ কৰি ব্ৰহ্মপুত্ৰ নাম লোৱা এই নৈৰ পানীয়ে এতিয়া কলাকৰণ লৈছে। এনেদৰে আগত মানে চিয়াং নদীৰ পানী গোলা হৈ পোৱা নাই, এইবাৰ অস্বাভাৱিক গোলা হোৱাৰ কাৰণ নিশ্চয় আছে। বৰ্ডাৰৰ গেলিঙৰ পৰা এই পানী এনেকৈ অস্বাভাৱিক গোলা হৈ বৈ আহিছে। সেইকাৰণে আমি ভাবিছোঁ এই চীনতে এই চিয়াং নদীক গতি সলনি কৰিছে। তিব্বতত প্ৰৱেশ কৰাৰ পূৰ্বেই 500 কিলোমিটাৰ এলেকা চীনত বৈ আহে এই চিয়াং নৈয়ে। আৰু লোহিত নৈৰ সৈতে সংযোগ স্থাপনৰ পিছতেই অসমত ই হয় ব্ৰহ্মপুত্ৰ। এতিয়া অৰুণাচলবাসীৰ জীৱন ৰেখা চিয়াং ৰক্ষাৰ সংকল্প। প্ৰধানমন্ত্ৰীলৈ পত্ৰ লিখি চিয়াং ৰক্ষাৰ আহ্বান সাংসদৰ। চীনত 1000 কিলোমিটাৰ সুৰংগৰ নিৰ্মাণৰ বাবে এনে হৈছে নেকি বুলিও প্ৰশ্ন উঠিছে অৰুণাচলত। আনপিনে চিয়াং শুকালে শুকাব ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ নৈ উপনৈ, আৰু সেইবাবেই এতিয়া ব্যাপক আশংকা ঘনীভূত হৈছে। সঁচাকৈয়ে চীনত মানৱ সৃষ্ট দুৰ্যোগৰ বাবে চিয়াঙৰ পানী এতিয়া কলাবৰণ লৈছে নেকি? কাৰণ এটা সময়ত চিয়াঙৰ পানী আছিল ফটফটীয়া, মাছ পৰ্যন্ত দেখা গৈছিল চিয়াঙৰ পানী। সদুত্তৰ এতিয়া কাৰো হাততেই নাই, চীনেও দিয়া নাই কোনো আনুষ্ঠানিক প্ৰতিক্ৰিয়া, আৰু সেইবাবে প্ৰধানমন্ত্ৰীলৈ পত্ৰ লিখিছে অৰুণাচল প্ৰদেশৰ সাংসদে। ব্যুৰো ৰিপৰ্ট, DY 365।